Colors of Life YouTube channel lor, eti notun video le apunar kok swagatam. Moi apunar kok Gureshwar Mahabidyalayor 44 sankhyak Mahabidyalay haptahor sangskriti khobajatrar kisu bhal loga disangho dekhuam. Onugrah kori apunar loke video ti sangskriti khobajatra neki. Gureshwar college ja. আচ্ছা আপনি কি করেছে যে ব্লক জানিছে কি আনিছে আপনি মই ধান আনিছে কোপরবা ধান ধান নিছে ন এটো আমার ঠুলুয়া মানে কৃষি পদ্ধতি এটা এই নহয় জানো আচ্ছা আপনি ধান কোরিয়া দেখেছে এটো কি বলি কয় দাদা এটো ডাঙরি ওটা ডাঙরি বলি কয় আচ্ছা আর এটো এটো কি বলি কয় এটো ডাঙরি এইডাল কি কয় এইডাল হুলাবাড়ি হুলাবাড়ি ইয়া বড় এয়া হুলাবাড়িতে ধান আনিছে খেতি পথাৰৰ পৰা এয়া সাংস্কৃতিক গুৰেশ্বৰ কলেজৰ সাংস্কৃতিক শোভাযাত্ৰাৰ এটা অংশ এয়া খেৰা নৃত্য বড়োসকলৰ মাছ মৰা দৃশ্যক দেখুৱাইছে খেৰা নৃত্য এয়া বড়ো ল'ৰা ছোৱালীসকলে খেৰা নৃত্য প্ৰদান কৰিছে গুৰেশ্বৰ মহাবিদ্যালয়ৰ সাংস্কৃতিক শোভাযাত্ৰাত এয়া চাওক পলু পুহিবৰ কাৰণে ইন্দিপাত ব্যৱহাৰ কৰে বড়োসকলে এইটো কি বাথৌ পূজা হয় এইটো কি বাথৌ বড়োসকলৰ কি হয় বাথৌ পূজা বুলি কয় ন আচ্ছা আচ্ছা এইটো এইটো কি গছ বুলি কয় সিজু সিজু গছ এইটো সিজু গছত পূজা কৰা হয় ন ইয়াত কি আছে বাৰু ইয়াতে পানী তুলসী আচ্ছা আচ্ছা এইটো বড়ো ভাইসকলৰ বিয়াৰ এটি দৃশ্য এয়া দৰা এয়া দৰা খুব লাজ কৰি আছে লাজ কৰি আছে দৰা কিন্তু আৰু কইনাজনী কোন I'm gonna go to the bathroom.